তাই আহম সকলকে অপমানসূচক মন্তব্যের বিরোধিতায় এনকেটিভির টিভির এডিটর ইন চিফ মনোজ কুমার গোস্বামীর কুশপুতুল দাহ করলেন তাই আহম সকলকে নিঃশংস অত্যাচারী বলে অপমান সূচক মন্তব্য করেছিলেন মনোজ কুমার গোস্বামী তারই প্রতিবাদে আজ নাজিরার রাজপথ আহম সকলে উত্তাল করে তোলে তাই আহম যুব পরিষদ অসম নাজিরা মহকুমা সমিতির সকলে মিলে নগরের রাজপথে মনোজ কুমার গোস্বামীকে গ্রেফতারের দাবিও তোলে তারা বললেন তাই আহোমের উপর অত্যাচার বন্ধ করুন ইত্যাদি বিভিন্ন স্লোগানের মাধ্যমে ধর্না দিয়ে প্রতিবাদ সাব্যস্ত করে তারা পাশাপাশি মনোজ কুমার গোস্বামীর কুশপুতুল দাহ করে উত্তাল করে তোলে নাজিরার আকাশ বাতাস এবং তারা সকলে সরকারের কাছে দাবি জানান অতি শীঘ্রই যেন সরকার এন কেটিভির এডিটর ইন চিফ মনোজ কুমার গোস্বামীর বিরুদ্ধে ব্যবস্থা গ্রহণ করে থেকেই স্বপ্না দত্তের রিপোর্ট বিগ নিউজ টোয়েন্টি ফোর ইন্টু সেভেন আমি এটা কথা স্পষ্টকে মনোজ নামৰ যিবোৰ ভণ্ড সাংবাদিক কবলে বিচাৰিছোঁ যে আহোমৰ ওপৰত এই বৌদ্ধ আক্ৰমণ নচলিব বহুত হল কাৰণ কারণ জাতিয়ে মানে হাতৰাজ সামৰি এক ৰাজ কৰিছিলে ছশ বছৰৰ এটা ধুনীয়া শাসন ব্যৱস্থা চলাইছিলে সেই তেওঁলোকৰ নাতি নাতিপুতিসকলক যদি এনেকুৱা মন্তব্য কৰে নিঃসংগ ঐত্যাচাৰী যি নিপতিকূল মন্তব্য কৰিছে তাক গৰিহণা দিছোঁ আৰু আমি খুব দুখ পাইছোঁ মানে আপুনি চাব যে বিভিন্ন সময়ত বিভিন্ন এজন ব্যক্তিয়ে আহোমসকলৰ ওপৰত বহুত কটোৰ মন্তব্য কৰি আছে যিটো দিনে দিনে আমি ধৈৰ্যৰ সীমা আমাৰ মানে বান ছিঙি গৈছে আৰু ভৱিষ্যতে যদি কোনো ব্যক্তিয়ে পুনৰবাৰ এনেকুৱা মন্তব্য কৰি আমি তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা ল'ম আৰু যদি মনোজ কুমাৰ গোস্বামীক যদি আমি যদি কেনেবাকৈ উজনি অসমত বা শিৱসাগৰত পাওঁ তেওঁক কিন্তু আমি খেদি খেদি কোমাম ধন্যবাদ অসম ৰাজ্য মুকুমা সমিতিৰ তৰফৰ পৰা আমাৰ যি আজি অনুষ্ঠানভাগী হৈছিলে মনোজ কুমাৰ গোস্বামীয়ে যি মন্তব্য আমাৰ দাঙি ধৰিছিলে আহোমৰ ওপৰত তেওঁক আমি বহুত মানে গৰিহণা যোগা কৰিছোঁ আৰু তেওঁক আগন্তত এনেকুৱা মন্তব্য নাৰাখিবৰ কাৰণে গোটেই জাতিটোৰ ওপৰত বা অন্য কিয়ক তেওঁ যাতে মাত নলগায় বিভিন্ন ধৰণে তেওঁক আমি ইয়াৰ পৰাই হুঁচিয়াৰ কৰি দিছোঁ আৰু য'তে পাওঁ তেওঁক আমি বলিয়াক খেলাৰ দৰে খেদিম আৰু গৰু পিতন দিম এইকেইটা স্পষ্ট কথা তেওঁ ইয়াৰ পৰাই জনাইছোঁ তেওঁক যদি অতি সোনকালে গ্ৰেপ্তাৰ নকৰে তেতিয়া কিন্তু জংকী আন্দোলনকো কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম